আজি মই আপোনালোকক বনাই দেখুৱাব লৈছো নৰহিংহ চাটনি। ইয়া নৰহিংহ ললো, বাৰীয়ে আছিলে নৰহিংহ, ছিঙি আনি ভালকে ধুই ললো কুমলীয়া পাতবিলাক। এতিয়া নৰহিংহ সিজন যিহেতু কুমলীয়া পাত ওলাইছে, এতিয়া পাতবিলাক ছিঙি খাবলৈ চাটনি বনাই বহুত ভাল লাগে। এতিয়া এইখিনি নৰহিংহ, তাৰপিছত মচুৰ দালি অলপ তিয়াই লৈছিলোঁ, মচুৰ দালি, তাৰপিছত এয়া লৈছোঁ ৰচুন অলপ, এয়া আদা, এয়া শুকান জলকীয়া অলপ তিয়াই থৈছিলোঁ কোমল হৈ গ'ল, অলপ চেনি লৈছোঁ আৰু অলপ নিমখ। এতিয়া মই এইখিনি মই ভালকৈ মিক্সিটোত ভৰাই লওঁ, নৰসিংহখিনি ভালকৈ ভৰাই লৈছোঁ, তাৰপিছত এইখিনি মচুৰ দালিখিনি দি দিওঁ, তিয়াই থোৱা মচুৰ দালি অলপ দেৰি তিয়াই থৈছিলোঁ, দুচামুচমান মচুৰ দালি লৈছিলোঁ, ৰচুনখিনি দি দিওঁ, ৰচুন টুকুঠা, তাৰপিছত আদা অলপ, তিয়াই থোৱা শুকান জলকীয়া, চেনি অকণমান আৰু নিমখ দিছোঁ অলপ। এতিয়া অলপ পানী দি পেলাই মিক্সিত মাৰি লওঁ, অলপ কম পৰিমাণে পানী দি দিছোঁ, এতিয়া মিক্সিত মাৰি লওঁ। এয়া মোৰ নৰসিংহ চাটনি তৈয়াৰ হৈ গ'ল। এতিয়া মই পৰিৱেশনৰ কাৰণে চাটনিটো উলিয়াই লওঁ। এইদৰে বনাই খাবচোন, বহুত সোৱাদ হয়, খাবলৈ ভাল লাগে। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।